আজি এটো চাওক, এটো ইমান ডাঙৰ পিয়লা অৰ্থাৎ কাপ, কাপত চাহ খাম, কেনে লাগিব ইমান ডাঙৰ কাপত চাহ খালে? এতিয়া মই আপোনালোকক আমাৰ লেচু গাছটো দেখুৱাই আছোঁ। এইটো চাওক, আমাৰ লেচু গাছটো বেছি ডাঙৰ হোৱা নাই, সৰু, কিন্তু ইয়াত প্ৰায় তিনি বছৰমান ইয়াত ফুল আহিলে, আৰু তিনি বছৰৰ দুবছৰ গোটেইখিনি ফুল, তাৰমানে ফল ধৰিছিলে, সৰু সৰু ফল, ইমানমান সৰু সৰু ফল ধৰিছিলে গোটেই, তাৰমানে ইয়াৰ আগৰ দুবছৰ গোটেইবাৰ গোটেইখিনি সৰি গৈছিলে, আৰু এইবাৰ সৌভাগ্যক্ৰমে এইবাৰো ভালেখিনি ফুল আহিছিলে, গোটেই গছটো ভৰি ফুল আহিছিলে আৰু ফলো লাগিছিলে সৰু সৰু, আৰু এইবাৰ সৌভাগ্যক্ৰমে এই দুটা, এইটো চাওক, এই দুটা লেচু ৰৈছে, ইয়াক সযতনে ৰাখিছোঁ। এই দুটাক ৰঙা হৈ আহিছে, পকিব আৰু এসপ্তাহমান পিছত। এই দুটা ৰাখিছোঁ ভালকৈ, এটা ধুনু খাব, ধুনু মানে বিস্মৃতি, আৰু এটা মই খাম। হাই ফ্ৰেণ্ডছ, নমস্কাৰ এণ্ড ৱেলকাম টু মাই ইউটিউব চেনেল। চাওক, আজি সমগ্ৰ বিশ্বৰ লগতে আমাৰ ভাৰততো কৰোণাৰ একেবাৰে কি যে ধ্বংসলীলা আৰম্ভ হৈছে, এইটো আপোনালোকে সকলোৱে জানে। গতিকে বন্ধুসকল, আপোনালোক সকলোৱে কৰোণাৰ বিৰুদ্ধে এই যি নীতি নিয়ম আছে, সেইবোৰ আপোনালোকে সঠিকভাৱে পালন কৰি থাকক আৰু কৰোণাৰ পৰা হাত সাৰি থাকক। ফ্ৰেণ্ডছ, এতিয়া মই আছোঁ এইটো NH-31 নেশ্যনেল হাইৱেৰ সোঁ মাজত। এইটো চাওক, ইফালে ইফালে টুলেন, আৰু ইফালে টুলেন মোৰ ইফালে পিছফালে এইটো গণেশ মন্দিৰ, আৰু গণেশ মন্দিৰৰ ওপৰত চাওক এটা সুন্দৰ বৌদ্ধ মনেষ্ট্ৰী দেখা পাইছেনে আপোনালোকে, আৰু ইয়াৰ সোঁ মাজে চাওক, সোঁ মাজে মাজে পূৰা নেচাৰেল প্ৰাকৃতিক সৌন্দৰ্য। এইটো চাওক, ইয়াৰ পৰিৱেশটো সঁচাকৈ খুবেই ভাল লাগিছে। আৰু এতিয়া মই এই NH-31ৰ যিটো পথ আছে ইয়াৰ মাজে মাজে গৈ আছোঁ, আৰু এইবোৰ চাওক, গছবোৰ খুবেই গুল্ম জোপোহা হৈছে, আৰু ইয়াৰ চাহ খুবেই ভালকৈ পৰিছে, ভাল লাগিছে। এই প্ৰাকৃতিক পৰিৱেশৰ মাজেৰে গৈ খুবেই ভাল লাগিছে। যদি এই গছবোৰ যদি এনে গছ নহয়, যদি ফলৰ গছ হ'ল হয়, আৰু কিমান ভাল লাগিলেহেঁতেন। এতিয়া ফলৰ বতৰ, সঁচাকৈ লমালমে ফল লাগি থাকিলে হয়, আৰু খাব পাৰিলেও হয়। ইয়াত পাই আছোঁ বিশুদ্ধ অক্সিজেন, কাৰণ প্ৰাকৃতিক পৰিৱেশৰ মাজতো অক্সিজেন পোৱা যায়, এইটো নিশ্চিত কথা। গতিকে বন্ধুসকল, যদি আপোনালোকে ঘৰত থাকে, তেনেহ'লে ঘৰৰ দুৱাৰ খিৰিকীবোৰ খোলা ৰাখিব, যাতে বায়ু ঘৰৰ ভিতৰত প্ৰৱেশ কৰিব পাৰে আৰু আপোনালোকে ভাল বায়ু সেৱন কৰিব পাৰে। আৰু এতিয়া ফ্ৰেণ্ডছ, মই আছোঁ উত্তৰ গুৱাহাটীৰ জয়গুৰুৰ, এইটো চাওক, NH-31ৰ একেবাৰে ওচৰত থকা এইটো চাওক। ইয়াত বিভিন্ন ধৰণৰ সামগ্ৰী আছে, সা সামগ্ৰী আছে, সৌন্দৰ্য বৰ্ধনৰ বহুতো সা সামগ্ৰী আছে, আৰু সেইবোৰ মই আজি দেখুৱাম, আৰু সেইবোৰৰ কোনবিলাকৰ কি দাম সেই সম্পৰ্কে মই আজি আপোনালোকক ক'ম। আৰু আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈ, ইয়াত বহুত ধুনীয়া ধুনীয়া সৌন্দৰ্য বৰ্ধনৰ বাবে বস্তু আছে। আৰু এইটো চাওক, ডাঙৰ ডাঙৰ কলহ সৌন্দৰ্য বৰ্ধনৰ বাবে, এইবোৰ কলহ চাওক, ইফালে আছে, ইফালে এটা আছে, আৰু ভিতৰত ভালেখিনি আছে, সৰু বৰ ভালেখিনি আছে। মই ভিতৰত সোমাই আহিছোঁ, ইফালে চাওক, এইবোৰৰ কোনটো সামগ্ৰী কি নাম মই এফালৰ পৰা সুধিম, মই এইবোৰৰ নাম নাজানো, আৰু ইয়াৰ যি মানুহগৰাকী আছে, মানুহজনক সুধিম। এইবোৰ চাওক, এইবোৰ হৈছে ফুল ৰোৱা ফুল বা বিভিন্ন তেনেকুৱা ফুলৰ দৰে কিছুমান উদ্ভিদ ৰোৱা এইবোৰ পাত্ৰ, আৰু এনেকুৱা বিভিন্ন ধৰণৰ পাত্ৰ আপোনালোকে ইয়াত দেখিবলৈ পাব। ইয়াত কেৱল এইবোৰৰে বিভিন্ন ধৰণৰ, আৰু আপোনালোকে এইফালে যদি চায় এইটোৰ আকৃতিটো, এইটোৰ ডিজাইনটো আৰু বেলেগ অন্য ধৰণৰ, আৰু ইফালে তাৰমানে ইয়াত বিভিন্ন আকৃতিৰ, বিভিন্ন সৌন্দৰ্যৰ বিভিন্ন বস্তু আছে, আৰু এইবোৰৰ প্ৰত্যেকৰে কিজানি দামবোৰ ভিন্ন ভিন্ন, মই সুধি পেলাই আপোনালোকক জনাম।
আৰু বন্ধুসকল আজি এটো চাওক এটো ইমান ডাঙৰ পিয়লা অৰ্থাৎ কাপ কাপত চাহ খাম কেনে লাগিব ইমান ডাঙৰ কাপত চাহ খালে আচলতে এটো কাপ নহয় এটো ফুল ৰুৱা এটা পাত্ৰ আৰু এফালে চাওক ফুটা আছে সেম টু সেম কাপ আৰু কাপ দেখিবলৈ কাপ সম্পূৰ্ণ কাপৰ দৰে আৰু এটো থৈ দিওঁ আৰু বেলেগ দেখুৱাইছোঁ আপোনালোকক আৰু এইটো চাওক এইটো ঢাকনি এইটো কিবা বস্তু ৰখা এইটো এইটো পাত্ৰ সুন্দৰকৈ ইয়াত নিৰ্মাণ কৰিছে ইয়াত এনেকৈ ৰখা হৈছে গতিকে চাবলৈ খুবেই ভাল ইয়াত আপোনালোকে সৰুৰ পৰা আৰম্ভ কৰি বহুতো ধৰণৰ ডাঙৰলৈকে বস্তু দেখিবলৈ পাব আৰু এতিয়া মই আপোনালোকক দেখুৱাম বটল এইটো চাওক বটল একেবাৰে বটল বটলৰ আকৃতি কিন্তু এফালে চাওক এইটোও ফুল ৰোৱা সামগ্ৰী আৰু ইয়াত চাওক হা হা হাঁহটো আপোনালোকে যদি বিচাৰে ফুল ৰুব পাৰিব সুন্দৰকৈ পানী সাঁতুৰি থাকিব ফুল ৰুই আপোনালোকে পানীত এৰি দিব সাঁতুৰি থাকিব তাৰপিছত আৰু ইয়াত এইটো হ'ল কাছ যি 150 বছৰ জীয়াই থাকে কাছ এইটো চাওক কাছ কাছতো আপোনালোকে ফুল ৰুব পাৰিব ইয়াত সঁচাকৈ ইয়াত চাবলগীয়া বহুত সুন্দৰ সুন্দৰ বস্তু আছে আৰু ইয়াত মোৰ চাই পেলাই ভাল লগা খুবেই ভাল লগা এটা বস্তুটো কি হৈছে মই আপোনালোকক দেখুৱাই আছোঁ তাৰমানে চবতকৈ চাই ভাল লগা বস্তুটো হৈছে এইটো চাওক এইটো ভগৱান বুদ্ধৰ মূৰ্তি আৰু ইয়াত এইটো চাওক এইটো ফুল ৰোৱা পাত্ৰ ভগৱান বুদ্ধৰ মূৰ্তি ইয়াতো আপোনালোকে ফুল ৰুব পাৰিব ভাইয়া ইচকা প্ৰাইচ কিমান হে ইচকা 450 স্যাৰ 450 হ্যাঁ স্যাৰ 450 টকা ইয়াৰ দাম ইচকা প্ৰাইচ কিমান ইচকা 550 স্যাৰ 550 অৰ্থাৎ 550 টকা কাছ নহয় চৰি এইটো শহাপহু শহাপহু শহাপহুটো আপোনালোকে ফুল ৰুব পাৰিব আৰু এইটো চাওক ফেঁচা ফেঁচা ইচকা প্ৰাইচ কিমান 350 350 350 টকা এইটো এয়া চাওক এলিফেণ্ট 400 450 টকা এইটো চাওক ডাঙৰ কলহ এই ডাঙৰ কলহটোৰ কিমান দাম মই সুধিম এওঁক এই বৰা কলছ কা দাম কিমান এই যোৰা 12,000 কা যোৰা আছে স্যাৰ যোৰা 12,000 ইয়ানি এক কা দাম 6,000 চাওক আৰু এই ৱালা ইচ মিডিয়াম চাইজ কা হে ও ৱালা যোৰা 2500 ৰুপিয়া কা মিলেগা আপকো ইয়ে ইয়ে যোৰা 2500 ৰুপিয়া মানে এই বৰৰ যদি আপোনালোকে এইবোৰ কিনিব বিচাৰে এনেকুৱা যোৰা 2500 টকা অৰ্থাৎ এটাৰ দাম 1250 টকা আৰু যদি ডাঙৰ কলহটো আপোনালোকে কিনিব বিচাৰে সেইটো 12,000 এইটো চাওক ভেণ্ডিং কাপ আপোনালোকে সুন্দৰকৈ এইটো আলাই ৰাখিব পাৰিব য'তে ত'তে ঘৰৰ য'তে ত'তে আপোনালোকে ইচ্ছা কৰিলে বিশেষকৈ বাৰাণ্ডাত ইচকা প্ৰাইচ কিমান 350 350 টকা ভাইয়া ইচকা প্ৰাইচ কিমান ইচকা 1250 1250 স্ট্যান্ড আচ্ছা বলা স্ট্যান্ড পিস হ্যাঁ ফুল সাজা সকতে পৌধা লগা সকতে বড় পৌধা লগা সকতে আৰু এইটোৰ বোলে এইটো দাম বোলে 1250 টকা ইয়াত তাৰমানে তলৰ ফালে ষ্টেণ্ড আছে খুৰা আছে এইটো আপোনালোকে চাওক আৰু মই এই দাদাজনক সুধিম যে এইবোৰ যিটো সামগ্ৰী আছে এই সামগ্ৰীবোৰ ক'ৰ পৰা আহে ভাইয়া ইয়াৰ চব সামগ্ৰী কাহ আছে ৰাজস্থান চে সাপ্লাই হোৱা হয় ৰাজস্থান চে আমি আছে ট্ৰাক চে আতা হয় ট্ৰাক মে তাৰমানে এইবোৰ সকলোবোৰ ৰাজস্থানৰ পৰা আহে আমি ৰাজস্থান গৈ এওঁলোকক বোলে ৰাজস্থান যায় আৰু চাওক ফ্ৰেণ্ডছ এইটো সৌন্দৰ্য বৰ্ধনৰ এটা খুব ধুনীয়া সামগ্ৰী এইটো চাওক ইয়াক ওলমাই ৰখা হৈছে ভাইয়া ইচকা প্ৰাইচ কিমান ইচকা 350 আছে ইয়াৰো দাম বোলে 350 টকা যেনেকুৱা কোৱালিটি আছে যেনেকুৱা দাম আছে চাওক চাবলৈ সুন্দৰ খুবেই সুন্দৰ ইয়াত ঘণ্টা চলি আছে আৰু এবাৰ বজাৰ দিছে তো চাওক ইমান সুন্দৰ মাত ওলাইছে সুন্দৰ এইটো চাওক এইটো পাত্ৰটো ইয়াত এইটো দেখিবলৈ খুবেই সুন্দৰ আৰু এইটো চাওক আৰু আৰু এটা পাত্ৰ চাওক এইটো ইয়াত ইয়াত কিছুমান বস্তু ৰাখিব পাৰি এইটো পাত্ৰটো চাওক গতিকে খুবেই সুন্দৰ সুন্দৰ এইবোৰ আৰু আপোনালোকে যদি নাও চলাব বিচাৰে
ঘরতে নি নাও চলাব পারিব নেয়া সব নাও ইয়াতো সুন্দর সুন্দর ফুল রুব পারিব আপনালোকে इसका प्राइस कितना भैया इसका 450 से 450 অর্থাৎ 450 টাকা এতিয়া মই আপোনালোকক বিভিন্ন ধৰণৰ সৌন্দৰ্য বৰ্ধনৰ এইবোৰ বস্তু দেখুৱালোঁ এতিয়া মই এই দোকানীজনক সুধিম যে এই বস্তুবোৰ কিহেৰে বনায় ये सब किस चीज से ये सिरामिक से बनता है टाइल्स का गुरा से सिरामिक स्पॉट बनता है सिरामिक मतलब चीना माटी और टाइल्स और गुरा डायरेक्ट ने का वस्तु रे बनवा है जिनका जिनका वस्तु से जिनका किसी कनेक्शन आए तो टाइल्स और वस्तु बने कर लगे ये तो फैक्ट्री पर आए राजस्थान फैक्ट्री है टाइल्स की और एबोर एकेबारे मसलिन अपना लोके जदि अनके लाडी साय खूबे तार माने मिही खूबे मसलिन अपना लोके जदि तुलुखी रोपण करিব বিচাৰে ঘৰতে চোতালত তেনেহলে এটি এটা সুন্দর পাত্র সুবলাক আপনালোকে ইয়াত তুলুকি রুব পারিব ভাইয়া ইসকা প্রাইস কিতনা ইসকা 750 স্যার 750 750 টাকা সাকি জ্বলাব কারণে ইয়াতে সব সাকি জ্বলোয়ারও ইয়াত সুবিধা আছে বিয়ান চাইল এটু এটা প্লাস্টিক ফুলদানি ইয়াত সব এটু ইয়ার আকারটো খুবই সুন্দর সব আর ইয়াত মানে প্লাস্টিকর যে কিছুমান ফুল আছে সুন্দর সুন্দর ফুল আছে এইটো ইয়াত ভরাই থাকা পারি ইয়াত সুন্দর করে ভরাই থাকা পারি এইটো সব আর ইয়াত তেনেকুয়া তেনেকুয়া প্লাস্টিক দানি সব ইয়াত বহুত আছে বিভিন্ন ধরনের আছে এইবোৰ সব ভাইয়া ইসকা প্রাইস কিতনা ইসকা আপকো জোড়া 1500 রুপে কা মিলেগা ইসমে সে জোন যা মর্জি পছন্দ আয়েগা লে ইয়াতে সব গছর আকৃতির আছে এইবোৰ গছর আকৃতির ইয়ার বলে জোড়া 1500 টাকা